প্ৰথম কুৱেশ্যনটো লৈ আছোঁ হিমা তাকৰ উপৰ নাম কি এ স্মিথ কুইন বি ধিং এক্সপ্ৰেছ চি ট্ৰেক কুইন ডি টোফান কুইন বন্ধু বান্ধৱীসকল ইয়াৰ ৰাইট এন্সাৰটো হৈছে বি ডিং এক্সপ্ৰেছ নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ কোনটো গ্ৰহক এহুজীয়া গ্ৰহ বুলি কোৱা হয় এক নম্বৰ আছে পৃথিৱী দুই নম্বৰ আছে ইউৰেনাছ তিনি নম্বৰ আছে উক্ৰ চাৰি নম্বৰ আছে বোধ বন্ধু বান্ধৱী কল ইয়াৰ ৰাইট এন্সাৰটো হৈছে দুই ইউৰেনাছ নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ শ্ৰীমন্ত শংকৰদেৱে প্ৰচাৰ কৰা ধৰ্মটোৰ নাম কি আছিল ক অনাথন ধৰ্ম খ কৃষ্ণগুৰু ধৰ্ম গ শংকৰী ধৰ্ম গ এক শৰণ নাম ধৰ্ম বন্ধু বান্ধৱী কল ইয়াৰ ৰাইট এঞ্চাৰটো হৈছে গ এক শৰণ নাম ধৰ্ম নেক্সট কুৱেশ্যনটো ওলাই আছোঁ শ্ৰীলংকাৰ ৰাষ্ট্ৰীয় প্ৰতীক কি এ গোলাপ বি তৰা চি বাঘ দি হিং বন্ধু বান্ধৱী কল ইয়াৰ ৰাইট এন্সাৰটো হৈছে দি হিং হিং হৈছে শ্ৰীলংকাৰ ৰাষ্ট্ৰীয় প্ৰতীক মনত ৰাখিব বন্ধু বান্ধৱীসকল নেক্সট কুৱেশ্যনটো লৈ আছোঁ নাম কোকা কাৰ দ্বাৰা ৰচিত্ৰ ক শ্ৰীমন্ত শংকৰদেৱ খ মাধৱ কণ্ডলী গ মাধৱদেৱ গ হৰিদেৱ ইয়াৰ ৰাইট এন্সাৰটো হৈছে গ মাধৱদেৱ নেক্সট কুৱেশ্যনটো লৈ আছোঁ নেগেৰাৰ সম্পূৰ্ণ নাম কি এ দিয়া আছে নেশ্যনেল ৰুৰেল ইমপ্লয়মেণ্ট গাৰাণ্টি এক্ট বিত দিয়া আছে নেশ্যনেল ৰুৰেল ইমপ্লয়মেণ্ট জেনেৰেশ্যন এক্ট চিট দিয়া আছে নেশ্যনেল ৰুৰেল ইৰিগেশ্যন গ্ৰেণ্টেড এক্ট ডিট দিয়া আছে এটাও নহয় ইয়াৰ ৰাইট এন্সাৰটো হৈছে এ নেশ্যনেল ৰুৰেল ইমপ্লয়মেণ্ট গাৰাণ্টি এক্ট নেক্সট কুৱেশ্যনটো লৈ আছোঁ তলৰ কোন কণ শ্বেট চহৰ হিচাপে কিয়াত্ত এক নম্বৰ আছে থাইলেণ্ড দুই নম্বৰ আছে বেলগ্ৰেট তিনি নম্বৰ আছে লাছা চাৰি নম্বৰ আছে ভা ৰেহিন ইয়াৰ ৰাইট এন্সাৰটো হৈছে দুই বেলগ্ৰেড নেক্সট কুৱেশ্যনটো লৈ আছোঁ সূৰ্য ৰশ্মি পৃথিৱী খাবলৈ কিমান সময় লাগে ক গঢ়ে ন মিনিট দহ ছেকেণ্ড ক গঢ়ে আঠ মিনিট তেত্ৰিছ ছেকেণ্ড গ গঢ়ে সাত মিনিট পোন্ধৰ ছেকেণ্ড গ গড়ে দহ মিনিট বিছ ছেকেণ্ড ইয়াৰ ৰাইট এনচাৰটো হৈছে খ গড়ে আঠ মিনিট তেত্ৰিছ ছেকেণ্ড সূৰ্য ৰশ্মি পৃথিৱী পাবলৈ গড়ে সাত মিনিট তেত্ৰিছ ছেকেণ্ড সময় লাগে নেক্সট কুৱেশ্যনটো লৈ আছোঁ আহোম যুগৰ আমোদজনক আৰু জনপ্ৰিয় খেলবিধৰ নাম কি এ মহ যুঁজ বি খনি যুঁজ চি হেন যুঁজ ডি মল্ল যুঁজ ইয়াৰ ৰাইট এন্সাৰটো হৈছে এ মহ যুঁজ নেক্সট কুৱেশ্যনটো লৈ আছোঁ অসমৰ প্ৰথম অসমীয়া দৈনিক বাতৰি কাকতখন কি ক সৰুণো উদয় খৈনিক জনমভূমি গ দৈনিক বাতৰি ঘ নিৰাচল ইয়াৰ ৰাইট এন্সাৰটো হৈছে গ দৈনিক বাতৰি নেক্সট কুৱেশ্যনটো ওলাই আছোঁ মোগৰ সাম্ৰাজ্যৰ প্ৰতিষ্ঠা কোনে কৰিছিলে এক নম্বৰ আছে ভাবৰ দুই নম্বৰ আছে ওমায়ুন তিনি নম্বৰ আছে আকবৰ চাৰি নম্বৰ আছে চেৰচা ইয়াৰ ৰাইট এন্সাৰটো হৈছে এক বাবৰ ভাবৰ মোগৰ সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক আছিল মনত ৰাখিব বন্ধু বান্ধৱীসকল নেক্সট কুৱেশ্যনটো ওলাই আছোঁ দিল্লী কোন কোন নদীৰ পাৰ্ট অৱস্থিত ক ঘংগা খমুনা গ গোধাৱৰী গ হ হ হুগলী ইয়াৰ ৰাইট এন্সাৰটো হৈছে যমুনা তাৰমানে দিল্লী নদীখন যমুনাৰ পাৰত অৱস্থিত নেক্সট কুৱেশ্যনটো লৈ আছোঁ ভাৰতৰ আটাইতকৈ বেছি লোকসভাৰ আসন থকা ৰাজ্য কোন কণ এত আছে মহাৰাষ্ট্ৰ বিত আছে পশ্চিমবংগ চিত আছে কৰ্ণাটক ডিত আছে উত্তৰ প্ৰদেশ বন্ধু বান্ধৱীসকল ইয়াৰ ৰাইট এন্সাৰটো হৈছে ডি উত্তৰ প্ৰদেশ তাৰমানে ভাৰতৰ আটাইতকৈ বেছি লোকসভাৰ আসন থকা ৰাজ্যখন হৈছে উত্তৰ প্ৰদেশ মনত ৰাখিব বন্ধু বান্ধৱীসকল নেক্সট কুৱেশ্যনটো লৈ আছোঁ গাঁও পঞ্চায়তৰ সদস্য সংখ্যা কিমান এ এইট বি টেন চি টুৱেল্ভ ডি টু তাৰমানে গাঁও পঞ্চায়তৰ সদস্য সংখ্যা অপশ্যন নম্বৰ বি টেন নেক্সট কুৱেশ্যনটো লৈ আছোঁ হুমৰাংচু ঔদ্যোগিক নগৰখন ক'ত অৱস্থিত ক'ত দিয়া আছে কাৰ্বি আংলং খ নগাঁও গ ডিমা আচাও ঘো মেঘালয় বন্ধু বান্ধৱীসকল ইয়াৰ ৰাইট এন্সাৰটো হৈছে গ ডিমা আচং তাৰমানে হোমৰাংচু ঔদ্যোগিক নগৰখন ডিমা আচাওত অৱস্থিত মনত ৰাখিব বন্ধু বান্ধৱীসকল নেক্সট কুৱেশ্যনটো লৈ আছোঁ প্ৰথম অসমীয়া আধুনিক নাটকখনৰ নাম কি এ দিয়া আছে ৰামনৱমী দুই ভিনভৰাগী তিনি ভানুমতী চাৰি মিৰি জীয়ৰী ইয়াৰ ৰাইট এন্সাৰটো হৈছে এক ৰাম নৱমী নেক্সট কুৱেশ্যনটো লৈ আছোঁ লোকসভা আৰু ৰাজ্যসভাৰ যুটীয়া বৈঠকত সভাপতিত্ব কৰে তলৰ কোনটো এ দিয়া আছে ৰাষ্ট্ৰপতি বিদ দিয়া আছে প্ৰধানমন্ত্ৰী চি দিয়া আছে লোকসভাৰ অধ্যক্ষ দি আছ ডি দিয়া আছে উপ ৰাষ্ট্ৰপতি ইয়াৰ ৰাইট এন্সাৰটো হৈছে চি লোকসভাৰ অধ্যক্ষ নেক্সট কুৱেশ্যনটো লৈ আছোঁ ভাৰতৰ আটাইতকৈ দীঘল নদী কোনটো ক ব্ৰহ্মপুত্ৰ খ গংগা গ গোদাৱৰী ঘ নীল ইয়াৰ ৰাইট এন্সাৰটো হৈছে খ গংগা তাৰমানে ভাৰতৰ আটাইতকৈ দীঘল নদীখনৰ নাম হৈছে গংগা নেক্সট কুৱেশ্যনটো লৈ আছোঁ প্ৰথম অসমীয়া শিশু চলচ্চিত্ৰখনৰ নাম কি খ ভাইটি খ হবুজ বেদনা ঘ মমতা ঘ কুকল ইয়াৰ ৰাইট এন্সাৰটো হৈছে খবুজ বেদনা তাৰমানে প্ৰথম অসমীয়া শিশু চলচ্চিত্ৰখনৰ নাম হৈছে হবুজ বেদনা নেক্সট কুৱেশ্যনটো লৈ আছোঁ অসমৰ পৰা ৰাজ্যসভাৰ সদস্য কিমানজন হ'ব পাৰে খ চৈধ্যজন খ বাৰজন ঘ পাঁচজন ঘ সাতজন বন্ধু বান্ধৱীসকল ইয়াৰ ৰাইট এন্সাৰটো হৈছে ঘ সাতজন তাৰমানে অসমৰ পৰা ৰাজ্যসভাৰ সদস্য সংখ্যা হৈছে সাতজন নেক্সট কুৱেশ্যনটো লৈ আছোঁ চিপাহী বিদু কেতিয়া হৈছিল ক ফিফটিন টুৱেণ্টি ছিক্স খ ছেভেনটিন ছিক্সটি ফ'ৰ গ এইটিন ফিফটি চেভেন গ ছেভেণ্টিন ফিফটি চেভেন ইয়াৰ ৰাইট এন্সাৰটো হৈছে গ এইটিন ফিফটি চেভেনৰ চিপাহীবিদটো হৈছিল নেক্সট কুৱেশ্যনটো লৈ আছোঁ তাঞ্জাবোৰৰ বিহ শিৱ মন্দিৰৰ নিৰ্মাতা কোন আছিল এ ৰাজেন্দ্ৰ চুল বি ৰাজাৰাজা চুল চি চান্দেলা ডি ৰাষ্ট্ৰকোট ইয়াৰ ৰাইট এন্সাৰটো হৈছে এ ৰাজেন্দ্ৰ চুল নেক্সট কুৱেশ্যনটো লৈ আছোঁ চিটুবৰৰ কৃষ্টিস্তম্ভৰ নিৰ্মাতা কোন আছিল এ ৰাণা প্ৰতাপ বি ৰাণা সংগ চি ৰাণা কুম্ভ ডি বাপ্পা ৰাবাল ইয়াৰ ৰাইট এন্সাৰটো হৈছে বি ৰাণা সংগ নেক্সট কুৱেশ্যনটো লৈ আছোঁ গুহা কলাৰ বিকাশৰ সৈতে তলৰ কোনটো জড়িত নহয় এ বাঘ বি অমৰানাথ চি কাৰ্লে ডি মহাবলীপুৰম ইয়াৰ ৰাইট এন্সাৰটো হৈছে বি অমৰানাথ তাৰমানে গুহা কলাৰ বিকাশৰ সৈতে জড়িত নহয় নেক্সট কুৱেশ্যনটো লৈ আছোঁ কাৰ আসন কালত মটুৰা কলাশৈলী বিকশিত হৈছিল এ কনিষ্ক বি কেটফাইচেছ ফটম চি বইস্ক' ডি বাসুদেৱ ইয়াৰ ৰাইট এন্সাৰটো হৈছে দি বাসুদেৱ নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ আজি হেকৰটো কুৱেশ্যন বুলন্দ দৰৱাজাকোৰে উপস্থিত এ দেল্লী বি ফতেহাপুৰ চিক্ৰি চি লক্নো ডি মিট ইয়াৰ ৰাইট এন্সাৰটো হৈছে বি পতেেহাপুৰ সিক্ৰী বন্ধু বান্ধৱী অকল ভিডিঅ'বোৰ চাই কেনে পালাক কমেণ্ট বক্সত জনাই দিব আৰু কোনোবা যদি এই চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাকত থকা বেল আইকনত হ'ল প্ৰেছ কৰি দিব তেন্তে আজিলৈ লৈ আহিছোঁ ধন্যবাদ জয় অকম